নমস্কাৰ, মই অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি ল'ৰাই ময়ে গৈ আছোঁ হাইস্কুল ফিল্ডলৈ। তাতে আকৌ ঢোলৰ কৰ্মশালা হৈ আছে, আৰু এতিয়া আমি আহি এয়া পাই গ'লোহি, আৰু তাতে এতিয়া ঢোলৰ প্ৰেক্টিচ চলি আছে। চাওক, ঢোলৰ কৰ্মশালাৰ পৰা আকৌ ল'ৰাক তাতে থৈ মিটিঙলৈ আহিলোঁ। আজি প্ৰেক্ষাগৃহত মিটিং আছে, পীয়ূষ হাজৰিকা ছাৰ অহা কথা আছে, সেইবাবে আমি এই মিটিঙলৈ আহি অকণমান দেৰি কাৰণে অলপ বহিলোঁ। তাৰপিছত বহি ছাৰ অহালৈকে অলপ দেৰি ৰ'লোঁ। তাতে ল'ৰাও থৈ অহা হ'ল যে বেছি দেৰি মানে ৰ'ব নোৱাৰিম। অলপ সময় কাৰণে আমি গোটেইকেইগৰাকী ল'ৰাটোহে আহিছিলোঁ, গোটেই এয়া লগৰে হয়, গোটেইখিনি এয়া বহিলোঁ এয়া। তাৰপাছত আকৌ ছাৰ এয়া পীয়ূষ হাজৰিকা ছাৰ এয়া পাইছেহি আৰু। এতিয়া সকলোৱে মিলি আদৰিব আৰু আপোনালোকে চাবচোন, ঢোলে ডগৰে বহুতেই ভাল লাগিছে আদৰাৰ সময়ত। চাওক, তাৰপাছত ছাৰক আদৰাৰ পাছত আমি এই ঘৰলৈ বুলি উভতিলোঁ এয়া দেখিছেনে। আৰু আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাবচোন। যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ ইমানেই আছিল ভিডিঅ'টো, আকৌ লগ পাম, বাই।